এতিয়া আমি আজি আমাৰ জল মিশনৰ যে চেয়াৰমেন দেট ইজ ডেপুটি কমিশনাৰ তাৰ এগেইনষ্টত এফ আই আৰ কৰি মই এছ পিক তাত দি আহিছোঁ যে আসাম লেংগুৱেজ এক্ট 61 ভাইলেট কৰি তেওঁলোকে বৰাক ভেলীত কিয় অসমীয়া ভাষাত চাইনবোৰ্ড লগাইছে সেইটোৰ এগেইনষ্টত একশ্যন ল'ব লাগে বুলি আমি আজি কেছ কৰিছোঁ। আমি শুনিছোঁ কোনোবা কোনোবা কৈ আছে অসমৰ ৰাজ্যিক ভাষা অসমীয়া, কিন্তু তেওঁলোকে ভুল কৈ আছে। অসমৰ ৰাজ্যিক ভাষা অসমীয়া ঠিকেই আছে, বাট বৰাক ভেলীৰ কাৰণে বেংগলী এণ্ড বড়োলেণ্ডৰ কাৰণে বড়ো এইটো ট্ৰাই লেংগুৱেজ ফৰ্মুলা হ'ল অসমৰ কাৰণে। গতিকে অসমীয়া মানুহ ভুল বুজিব নালাগে, আমি বঙালী অসমীয়া একেলগে আছোঁ। মই নিজে অসমীয়া ভাষাত কথা কৈছোঁ, মোক কোনোবা শিকাই দিছে নেকি যে আপুনি অসমীয়া ক'ব লাগিব? মই শিলচৰৰ মাটিত বহি অসমীয়া শিলচৰৰ গোটেই মানুহ অসমীয়া বুজি পায়, কিন্তু তাক যদি জাপি দিয়ে হয় সেইটো কোনোমতে আমি গ্ৰহণ নকৰোঁ। কেছটো আমাৰ ডেম'ক্ৰেটিক ইউথ ফ্ৰণ্টৰ চিফ কনভেনাৰ কল্পনা মহন্ত, এইটো আমি আসাম লেংগুৱেজ এক্ট 1961 ভাইলেট কৰি গ'লে আমি অসম চৰকাৰক নিদিওঁ। মানে ভৱিষ্যতে আপোনালোকে এইটো যদি মানে এই কেছটো দিয়া পিছত একশ্যন নহয় তেতিয়াহ'লে কি কৰিব আপোনালোকে? আমি হাইকোৰ্টত যাম, সুপ্ৰিম কোৰ্টত যাম, এৰি নিদিয়ে নে? নহয় নহয়, এইটোতো কথাই নাই। এতিয়া আমি আজি আমাৰ জল মিশনৰ যে চেয়াৰমেন দেট ইজ ডেপুটি কমিশনাৰ তাৰ এগেইনষ্টত এফ আই আৰ কৰি মই এছ পিক তাত দি আহিছোঁ যে আসাম লেংগুৱেজ এক্ট 61 ভাইলেট কৰি তেওঁলোকে বৰাক ভেলীত কিয় অসমীয়া ভাষাত চাইনবোৰ্ড লগাইছে সেইটোৰ এগেইনষ্টত একশ্যন ল'ব লাগে বুলি আমি আজি কেছ কৰিছোঁ। আমি শুনিছোঁ কোনোবা কোনোবা কৈ আছে অসমৰ ৰাজ্যিক ভাষা অসমীয়া, কিন্তু তেওঁলোকে ভুল কৈ আছে। অসমৰ ৰাজ্যিক ভাষা অসমীয়া ঠিকেই আছে, বাট বৰাক ভেলীৰ কাৰণে বেংগলী এণ্ড বড়োলেণ্ডৰ কাৰণে বড়ো এইটো ট্ৰাই লেংগুৱেজ ফৰ্মুলা হ'ল অসমৰ কাৰণে। গতিকে অসমীয়া মানুহ ভুল বুজিব নালাগে, আমি বঙালী অসমীয়া একেলগে আছোঁ। মই নিজে অসমীয়া ভাষাত কথা কৈছোঁ, মোক কোনোবা শিকাই দিছে নেকি যে আপুনি অসমীয়া ক'ব লাগিব? মই শিলচৰৰ মাটিত বহি অসমীয়া শিলচৰৰ গোটেই মানুহ অসমীয়া বুজি পায়, কিন্তু তাক যদি জাপি দিয়ে হয় সেইটো কোনোমতে আমি গ্ৰহণ নকৰোঁ। কেছটো আমাৰ ডেম'ক্ৰেটিক ইউথ ফ্ৰণ্টৰ চিফ কনভেনাৰ কল্পনা মহন্ত, এইটো আমি আসাম লেংগুৱেজ এক্ট 1961 ভাইলেট কৰি গ'লে আমি অসম চৰকাৰক নিদিওঁ। মানে ভৱিষ্যতে আপোনালোকে এইটো যদি মানে এই কেছটো দিয়া পিছত একশ্যন নহয় তেতিয়াহ'লে কি কৰিব আপোনালোকে? আমি হাইকোৰ্টত যাম, সুপ্ৰিম কোৰ্টত যাম, এৰি নিদিয়ে নে? নহয় নহয়, এইটোতো কথাই নাই।